Namaskar, Batrali. Swagatam studio at Mapapori. Pratham to khobor. Punar janatar murad mulla bridhi ram tangun. Dekhor bridhi pale banijik cylinder mulla. Ekhod dutoka pass paisa bridhi pale cylinder dam. 19 kilogram or proti to cylinder dam etiare pura hobo. 2355 taka 50 paisa. Purbe 19 kilogram or cylinder or mulla asil 2253 taka. Ifale 5 kilogram LPG cylinder mulla holgoi 655 taka. Punar koisu. Punar janatar murad mulla bridhi ram tangun. Dekhor bridhi pale banijik cylinder mulla. Ekhod dutoka pass paisa বৃদ্ধি পাইছে সিলিন্ডারৰ মূল্য 19 কিলোগ্ৰামৰ প্ৰতিটো সিলিন্ডারৰ দাম এতিয়াৰ পৰা হ'ব 2355 টকা পূৰ্বে 19 কিলোগ্ৰাম সিলিন্ডারৰ মূল্য আছিল 2253 টকা ইফালে 5 কিলোগ্ৰাম এলপিজি সিলিন্ডারৰ মূল্য হ'ল গৈ 655 টকা আৰু আপোনাৰ মূল্য বৃদ্ধি আৰু ইটোৰ পিছত হিটুকা সামগ্ৰী মূল্য বৃদ্ধি অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি তাৰ পিছত ৰামতাঙুন জনতাৰ মূৰত বৃদ্ধি পালে এবাৰ বাণিজ্যিক সিলিন্ডারৰ মূল্য ইতিমধ্যে আমি কৈ গৈছো 102 টকা 5 পইচা কৈ বৃদ্ধি পালে বাণিজ্যিক Cylinder mulla or tad 2355 taka hobo goi a 5 kg cylinder dam hobo 655 taka ebar cylinder or mulla briddhi ari yar purboteo jehetu ghorwa byabohar jogyo je cylinder taru mulla briddhi hoisil hotitho pranjal ase pranjal hazorika apunar sorle ahisu ar jehetu mulla briddhi prohongo ami pray protidine utthapon korisu protitu hamogrite eta mulla briddhi hoise pranjal aru ghorwa cylinder or kotha pati thokar majote ebar banijik cylinder or mulla briddhi pranjal হয় বাপৰি স্বাভাৱিকতেই উৎকণ্ঠাজনক এক খবৰ আৰু উদ্বিগ্ন হৈ পৰিছে সকলো আপুনি বজাৰৰ কথা কৈছে বজাৰত মূল্যবৃদ্ধিয়ে জুই জ্বলাইছে মূল্যবৃদ্ধিত কুঙা হবলগা হৈছে সৰ্বসাধাৰণ আৰু সেই সময়তে বাণিজ্যিক সিলিন্ডাৰৰ দাম বৃদ্ধি পাইছে 102 টকা 5 পইচা আৰু আমি যদি চাওঁ বিগত মার্চ মাহ আৰু এই এপ্ৰিল মাহ এই দুটা মাহতে 3-4 বাৰ কৈ কিন্তু বাণিজ্যিক সিলিন্ডাৰৰ দাম বৃদ্ধি পাইছে ঘৰুৱা সিলিন্ডাৰৰ দাম বৃদ্ধি পাইছে বাণিজ্যিক সিলিন্ডাৰৰ দাম ধাৰাবাহিকভাৱে বৃদ্ধি পাই গৈ আছে আমি যদি কবলৈ যাওঁ এয়া হৈছে জনতাৰ মূৰত পৰা ৰামতাঙুনৰ এক ধাৰাবাহিক প্ৰক্ৰিয়া জনসাধাৰণে আশা কৰিছে কেন্দ্ৰীয় চৰকাৰে কিবা এটা ভূমিকা ল'ব কিন্তু কিয়া বাস্তৱ ক্ষেত্ৰত হোৱা নাই আমি এইখিনি বাতৰি সম্প্ৰচাৰ কৰি আছো আৰু বাণিজ্যিক চিলিণ্ডাৰৰ দাম 102 টকা 5 পইচা হৈছে বৰ্তমান বৃদ্ধি পাইছে আৰু 2355 টকা 50 পইচা হৈছে গৈ বৃদ্ধি পায় 19 কিলোগ্ৰাম এয়া হ'ল চিলিণ্ডাৰৰ মূল্য কিন্তু সমান্তৰালভাৱে 5 কিলোগ্ৰাম চিলিণ্ডাৰ আপুনি কথা কৈছে য'ত 655 টকা এতিয়া দাম হৈছে গৈ মুঠতে ধাৰাবাহিকতা এনেধৰণে মূল্য বৃদ্ধিৰ যাৰ ফলত কিন্তু বজাৰে বজাৰে এতিয়া জনসাধাৰণৰ অসন্তুষ্টি ঘৰে ঘৰে গৃহিণীৰ অসন্তুষ্টি So, the Hegabal of Hontusti or Hontusti Papori. Hi, sorry for later Hontusti Pranjol, Aru, Zihito, Ami Barambar Quesuki, and got no post numbers at Hahokapako, Kudibola Joahoi, did a Hodai Kisuma would bot Montapoti. There particular Hibule Posa, in Kotabore, get Hornet, Haka Halholoni, Kunohoi, but he can Mulabriti, Hoboy, and got Hornata Kotaya Purbotuqua, who's Leze, at a circle hoi, Aruhi on Pata Mulabriti hoi. But he got Tabura sold a Kiman, Grohonjiko, Kiman Mani Bopari Pranjol. পাপৰি যদি আমি আপুনি আৰু এই কথাখিনি লৈ চাওঁ তেনেহলে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই ক্ষেত্ৰত বিবেচনা কৰা হ'ব বুলি কোৱা হৈছিল আজি 3 দিন পূৰ্বৰ কথা দেখৰ প্ৰধানমন্ত্ৰীয়ে প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে ভিডিঅ' কনফাৰেন্সিংৰ জৰিয়তে আলোচনা কৰিছিল আৰু সেই আলোচনা কালত প্ৰধানমন্ত্ৰী এটা কথা কৈছিল যে যিসমূহ তেলৰ তৈল প্ৰতিষ্ঠান আছে তেওঁলোকৰ সৈতে ইতিমধ্যে আলোচনা হৈ গৈছে এতিয়া চৰকাৰে ভেটটো কমাই দিব চৰকাৰে ভেটটো কমাই দিয়াৰ লগে লগে তেলৰ দাম কমি যাব কিন্তু সেইটো বহু ৰাজ্য চৰকাৰ এতিয়ালৈকে কাৰ্যকৰী কৰা নাই আমি অসমৰ ক্ষেত্ৰতে কওঁ যেতিয়া বিজেপি চৰকাৰ অসমতো আছে ডাবল ইঞ্জিনৰ চৰকাৰ কেন্দ্ৰটো বিজেপি অসমতো বিজেপি অসমৰ ক্ষেত্ৰতে এই পদক্ষেপটো কাৰ্যকৰী কৰা নাই অসম চৰকাৰে প্ৰধানমন্ত্ৰী আহ্বান জনাইছে যেন প্ৰধানমন্ত্ৰীৰ আহ্বানকো একাংশই অংগুষ্ঠহে প্ৰদৰ্শন কৰিছে তেলৰ দাম বারে বারে হ্ৰাস কৰাৰ কথা কোৱা হৈছে প্ৰধানমন্ত্ৰীৰ তৰফৰ পৰা বিবেচনা কৰাৰ কথা কোৱা হৈছে ভেটটো যাতে হ্ৰাস কৰি দিয়া হয় ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যিখিনি থাকে সেইখিনি কিন্তু এতিয়ালৈকে গ্ৰহণ কৰা হোৱা নাই মানে ভাবি চাওক কিমান দূৰলৈকে এই সমগ্ৰ কথাখিনি শিপাই গৈছেগৈ প্ৰধানমন্ত্ৰীয়ে উদ্বিগ্নতা প্ৰকাশ কৰিছে কেন্দ্ৰীয় মন্ত্ৰীসকলে উদ্বিগ্নতা প্ৰকাশ কৰিছে কিন্তু বাস্তৱ ক্ষেত্ৰত উদ্বিগ্নতা প্ৰকাশ কৰাৰ বাহিৰে কাৰ্যপন্থা তেওঁলোকে গ্ৰহণ কৰা নাই হয় নিশ্চয় প্ৰাঞ্জল ধন্যবাদ জনাইছো ঠিকে কাৰ্যপন্থা তেওঁলোকে গ্ৰহণ কৰা নাই বা কোনো ধৰণৰ এ কাৰ্যকৰী হোৱা দেখিবলৈ পোৱা হোৱা নাই মাথো ঘোষণাৰ ওপৰত ঘোষণা হৈছে আৰু যিমানে ঘোষণা কৰি থকা হৈছে সমানে সমানে কিন্তু মূল্য বৃদ্ধিও এতিয়া চূড়ান্ত ৰূপ লৈছে এবাৰ পুনৰ কৈছো বাণিজ্যিক চিলিণ্ডাৰৰ প্ৰতিটো চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পাইছে কেজি অনুযায়ী প্ৰাঞ্জলক ধন্যবাদ আৰু পুনৰ কৈছো যে 5 কেজি চিলিণ্ডাৰৰ মূল্য যেনেধৰণে 655 টকা 19 কেজি চিলিণ্ডাৰৰ মূল্য 2355 টকালৈ বৃদ্ধি পাইছে